খিজুবাৰী জগদ্ৰাত্ৰী পূজা আৰু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত। অইন বছৰৰ দৰে এই বেলিও কোকৰাঝাৰ জিলাৰ প্ৰতাপখাটা ভি চি ডি চিৰ অন্তৰ্গত খিজুবাৰীত ঐতিহাসিক জগদ্ৰাত্ৰী মন্দিৰতো পূজা আৰু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয়। পূজা উপলক্ষে অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত অসমৰ জনপ্ৰিয় গায়ক প্ৰবীৰ চৰকাৰৰ লগতে ডলি কৃষ্টি দল, নৃত্যশিল্পী নীতুমণি বৰ্মনো উপস্থিত হৈ অনুষ্ঠান পৰিৱেশন কৰে। ব্যুৰো ৰিপৰ্ট, নাৰ্ড লাইভ।